নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা সকলোকে মোৰ চেনেল ভাস্কৰ ব্লগ এণ্ড টেকনলজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি আজি আলোচনা কৰিম ইনষ্টাগ্ৰামৰ লিংকটো কেনেকৈ কপি কৰিব লাগে। বহুতে মোক সুধি আছে যে ইনষ্টাগ্ৰাম লিংকটো বহুতেই ধৰক কপি কৰিব নাজানে আৰু এইটো ক'তো দিয়াও নাই। আপোনালোকে ধৰক ইনষ্টাগ্ৰাম এপটো যদি আপোনালোকে ডাউনলোড কৰিছে, আপোনালোকে চাব পাৰে, ছেটিংছত গৈ আপোনালোকে চেক কৰি চাব পাৰে যে ক'তো লিংকটো দিয়া নাই। গতিকে এইটো বহুতেই ইম্পৰ্টেণ্ট সকলোৱে জনাটো। গতিকে আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে শিকিম কেনেকৈ লিংকটো আপোনালোকে বনাব লাগিব। ঠিক আছে, এতিয়া লিংকটো ক'তো নাপায়, গতিকে এইটো বনাই ল'ব লাগিব। গতিকে আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে এটা কথা জনাওঁ যে আপোনালোকৰ যদি কোনোবা চেনেলটো নতুন, প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু সকলোৱে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি আপোনালোকে এতিয়ালৈ মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকত যদি ফ'ল' কৰা নাই, তেতিয়াহ'লে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে মোক ফ'ল' কৰি ল'ব পাৰে। যিকোনো ধৰণৰ যদি কুৱেশ্যন সুধিবলগীয়া আছে আপোনালোকে মই ইনষ্টাগ্ৰামৰ যোগেদি সুধিব পাৰে। গতিকে আহক বন্ধুসকল, এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আহক এতিয়া আমি চাওঁ ইনষ্টাগ্ৰাম লিংকটো কেনেকৈ বনাব লাগে। ইয়াৰ কাৰণে আপোনালোকৰ যদি ইনষ্টাগ্ৰাম এপটো ডাউনলোড কৰা নাই, আপোনালোকে প্লে ষ্ট'ৰত গৈ ডাউনলোড কৰি ল'ব। তাৰপিছত চাওক, ইয়াতে মই দেখুৱাইছোঁ ইনষ্টাগ্ৰাম এপটো আপোনালোকে অ'পেন কৰি লৈ আপোনালোকে অকণমান তলত আহিলে প্ৰফাইললৈ যাব লাগিব। প্ৰফাইলত গ'লে চাওক, প্ৰফাইলটো যে দেখিছে ইয়াতে ক্লিক কৰি পেলাই ওপৰত যাব, তিনিডাল যে আঁচ দেখিছে ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰিলে আপোনালোকে এই অপশ্যনবিলাক দেখিব। ছেটিংছ ইয়াতে ক'তো আপোনালোকে নাপায় লিংকটো। ছেটিংছত মই ক্লিক কৰি দেখুৱাইছোঁ, আপোনালোকক চাওক ইয়াতো নাই। আপোনালোকে ওপৰৰ পৰা তললৈ চাব পাৰে, এই বিভিন্ন ধৰণৰ অপশ্যন আছে, কিন্তু লিংকটো আপোনালোকে ক'তো নাপাব। এইটো লিংক মানে আপোনালোকে ধৰক নিজে বনাই ল'ব লাগিব। এতিয়া মই আপোনালোকক দেখাম এই লিংকটো আপোনালোকে কেনেকৈ বনাব পাৰে। যে কিছুমান ধৰক ট্ৰিক্স আছে এই লিংকটো বনোৱাৰ কাৰণে। এবাৰ বনোৱা হোৱাৰ পিছত আপোনালোকে আপোনালোকৰ বন্ধুসকলক শ্বেয়াৰ কৰিব পাৰিব। চাওক, ইয়াতে মই এতিয়া বেক কৰি দিলোঁ, এডিট প্ৰফাইলত গ'লোঁ। মই এডিট প্ৰফাইলত গৈ ইয়াত যে দেখিছে ইউজাৰ নেম, এইটো কপি কৰিব লাগিব। ভাস্কৰ ব্লগ এণ্ড টেকনলজি, আপোনালোকৰ যিটো ইউজাৰ নেম আছে আপোনালোকে কপি কৰি ল'ব। কপি কৰি লৈ এতিয়া আমি গুগল ক্ৰমত যাম। চাওক, এতিয়া গুগল ক্ৰমলৈ যাম মই। এতিয়া গুগল ক্ৰমত গৈ পেলাই ইয়াতে আপোনালোকে চাৰ্চ কৰিব লাগিব www.instagram.com www.instagram.com। চাওক, এইটো ইয়াতে বেকশ্লেছ এটা দিব লাগিব। কমৰ পিছত শ্লেছ দি আপোনালোকে যে কপি কৰিলে ইউজাৰ নেমটো ইয়াতে পেষ্ট কৰি দিব। বেকশ্লেছ দি পেলাই পেষ্ট কৰি দি অ'কে কৰি দিব। তেতিয়া চাওক আপোনালোকৰ লিংকটো ক্ৰিয়েট হৈ যাব। চাওক, এতিয়া ইনষ্টাগ্ৰাম লিংকটো অ'পেন হৈ যাব। এতিয়া চাওক, এইটো ইয়াতে ওপৰত যে তলাটো দেখিছে তাৰ কাষত আপোনালোকে লিংকটোত এবাৰ ক্লিক কৰি দিব। ক্লিক কৰি দিলে আপোনালোকে লিংকটো পাই যাব। জাষ্ট মই দেখুৱাইছোঁ এবাৰ। ওপৰত চাওক, এইটোৰ তলত চাওক লিংকটো আহি গ'ল। এইটো আপোনালোকে যে দুটা বক্স দেখিছে ছাইডত, এইটো তাত কপি কৰি ল'ব। আপোনালোকে চাওক, শ্বেয়াৰ কৰাৰ অপশ্যনো আছে, শ্বেয়াৰ কৰি ল'ব পাৰে। নতুবা আপোনালোকে কি কৰিব, ক'ৰবাত ছেভ কৰি ৰাখি দিব লিংকটো। ঠিক আছে, ইয়াতে চাওক শ্বেয়াৰ কৰিব পাৰি, হোৱাটছআপত পাৰি, এনেকৈ বিভিন্ন ধৰণৰ অপশ্যন আছে শ্বেয়াৰ কৰিবলৈ। এতিয়া এই লিংকটো এনেকৈ বনাই ল'ব আপোনালোকে, কাৰণ ইয়াতে কোনো ধৰণৰ অপশ্যন নাই লিংকৰ কাৰণে। গতিকে আপোনালোকে এইটো এনেকৈ গুগল ক্ৰমত আহি পেলাই www.instagram.com/ দি ইউজাৰ নেমটো আপোনালোকে দিব লাগিব। ইউজাৰ নেমটো আপোনালোকে চেনেল নেম ৰাখিব পাৰে বা যাৰ যিটো ইউজাৰ নেম আছে সেই হিচাপত আপোনালোকে দি দিব। কিবা যদি ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব বুলি আশা ৰাখিলোঁ। বন্ধুসকল, আশা কৰিলোঁ আপোনালোকে এতিয়া ভালদৰে বুজি পালে যে ইনষ্টাগ্ৰামৰ লিংকটো কেনেকৈ কপি কৰিব লাগে। মই দেখুওৱা ধৰণে আপোনালোকে এনেকৈ ষ্টেপছবোৰ ফ'ল' কৰি ল'ব আৰু এই লিংকটো আপোনালোকে ধৰক ইউটিউবত নতুবা আপোনালোকৰ বন্ধু বান্ধৱী সকলোৰে লগত আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। গতিকে সকলোৱে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আৰু যদি কিবা ডাউট থাকে মোক আপোনালোকে ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব লাগে। মই ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংকটো ডেছক্ৰিপশ্যনত দিছোঁ অলৰেডি। গতিকে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।